জামুগুৰি হাটত নদুৱাৰ সাঁতোৰ সন্থাৰ উদ্যোগত আজিৰে পৰা সাঁতোৰ প্ৰশিক্ষণ শিবিৰ। জামুগুৰি হাটৰ অন্যতম ক্ৰীড়া অনুষ্ঠান নদুৱাৰ সাঁতোৰ সন্থাৰ উদ্যোগত আজিৰে পৰা অনুষ্ঠিত হৈছে সাঁতোৰ প্ৰশিক্ষণ শিবিৰ। অসম সাঁতোৰ সন্থাৰ সৈজন্য তথা নদুৱাৰ সাঁতোৰ সন্থাৰ উদ্যোগত জামুগুৰি হাটৰ অমৃতোপম পাব্লিক স্কুলত আজি অনুষ্ঠিত হোৱা সাঁতোৰ প্ৰশিক্ষণ শিবিৰৰ উন্মোচনী অনুষ্ঠানত ব্ৰন্তি পৰ্যটন শুভ উদ্বোধন কৰে জামুগুৰি আৰক্ষী নিৱেশৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া প্ৰেম কুমাৰ লিম্বুৱে। নদুৱাৰ সাঁতোৰ সন্থাৰ সম্পাদক প্ৰাঞ্জল শইকীয়াই আধৰা উন্মোচনী সভাখনত সভাপতিত্ব কৰে নদুৱাৰ সাঁতোৰ সন্থাৰ উপসভাপতি সংগ্ৰাম ৰতন ৰাজবংশীয়ে। বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকি প্ৰশিক্ষণ গ্ৰহণ কৰিবলৈ অহা ছাত্ৰ ছাত্ৰীসকলক উদ্দেশ্যি অমৃতোপম এডুকেশ্যন ছচাইটিৰ সম্পাদক দেৱজিৎ দাস, আন্তঃৰাষ্ট্ৰীয় ক্ৰীড়াবিদ মনজিৎ দিহিঙীয়াৰ লগতে নদুৱাৰ সাঁতোৰ সন্থাৰ সহকাৰী সম্পাদক তথা সহ প্ৰশিক্ষক অবিনাশ তালুকদাৰে মন্তব্য আগবঢ়ায়। উল্লেখ্য যে নদুৱাৰ সাঁতোৰ সন্থাৰ উদ্যোগত জামুগুৰি হাটত ইতিমধ্যে বিগত সময়ছোৱাত বহুকেইটা সাঁতোৰ প্ৰশিক্ষণ শিবিৰ অনুষ্ঠিত কৰাৰ লগতে প্ৰশিক্ষণৰত কেইবাগৰাকীও ছাত্ৰ ছাত্ৰীয়ে ভাল ফল দেখুৱাবলৈ সক্ষম হৈছে। ইয়াৰ জৰিয়তে আমি নদুৱাৰ সাঁতোৰ সন্থাৰ তৰফৰ পৰা তথা অসম সাঁতোৰ সন্থাৰ তৰফৰ পৰা সকলোকে অভিনন্দন আৰু শুভেচ্ছা জনাইছোঁ। আমি নদুৱাৰ সাঁতোৰ সন্থাই বিগত 4 বছৰে আমি নিয়মীয়াভাৱে সাঁতোৰ প্ৰশিক্ষণ অব্যাহত ৰাখিছোঁ আৰু খুব সুন্দৰ ৰিজাল্ট অসম সাঁতোৰ সন্থাৰ যি ৰিজাল্ট সাঁতোৰ গৈ পেলাই সেই খুব সুন্দৰ হৈছে আৰু সুন্দৰভাৱে অসমে এবাৰ ৰাষ্ট্ৰীয় পৰ্যায়ত অসমে বিগত বৰ্ষত যথেষ্টখিনি সন্মান বুটিবলৈ সক্ষম হৈছে। আমি অসম সাঁতোৰ সন্থাৰ সৈজন আৰু নদুৱাৰ সাঁতোৰ সন্থাৰ উদ্যোগত যি জামুগুৰি হাটত আৰু কুসুমতলাত যি সাঁতোৰ প্ৰশিক্ষণ কাৰ্যসূচী আগবঢ়াইছোঁ এই প্ৰশিক্ষণ আমাৰ যিমানখিনিলৈকে পাৰোঁ আমি চলাই ৰাখিম আৰু যাতে আমি আশা কৰিছোঁ ইয়াৰ পৰাই আমাৰ ৰাষ্ট্ৰীয় তথা ৰাজ্যিক কণ্টনবিধ সৃষ্টি কৰিব পাৰোঁ। লগতে আমি আমাৰ যিটো অঞ্চল চতিয়াৰ পৰা ইটাৰখোলাৰ পৰা আদি কৰি জামুগুৰি হাট সামৰি পেলাই আমি এই প্ৰশিক্ষণ কাৰ্যসূচী আৰম্ভ কৰিছোঁ। গতিকে সকলোকে মই সহায় সহযোগিতা কৰিবলৈ আৰু অনুৰোধ জনাইছোঁ। কিমানমান প্ৰশিক্ষাৰ্থী এতিয়ালৈকে আপোনালোকৰ? আমাৰ এতিয়া বৰ্তমান জামুগুৰি হাট প্ৰশিক্ষণ কেন্দ্ৰত আমাৰ 40 জন হৈছে আৰু ইয়াত আমাৰ ফোনযোগে যোগাযোগ কৰা হৈছে আৰু তেওঁলোক চাগে ইতিমধ্যে আমাৰ 6 জন আহি পাইছে আজি নতুন আৰু চাগে নিশ্চয় আহি যায় আৰু আমি সকলোকে ৰাইজক অনুৰোধ জনাইছোঁ আহিবৰ কাৰণে। জামুগুৰি হাটৰ পৰা নৱজিৎ ভূঞাৰ ৰিপৰ্ট, সংবাদ প্ৰহৰী।